हे गाइस नमस्कार आज भिडियो आमी आलोचना करिम जी डीएमई पेरामेडिकल काउंसिलिंग डिप्लोमा जी पेरामेडिकल तारा काउंसिलिंग प्रोसेस विषय आमी आलोचना करिम आरो आपनलोकक मातिसे जे सकले काउंसिलिंग पाबने नाय तार विषय ए भिडियोत आलोचना करिम आरो इयार पिसते दुटामान भिडियो आहिबो সেই দুটা ভিডিওত আমি আলোচনা কৰিম এটাত আলোচনা কৰিম বেষ্ট কোর্সৰ বিষয়ে আলোচনা কৰিম কোনটো বেষ্ট কোর্স আৰু সেকেন্ড ভিডিওত আমি আলোচনা কৰিম ডকুমেন্ট ভেরিফিকেশন অর্থাৎ কি কি ডকুমেন্ট লৈ যাব লাগিব তাৰ বিষয়ে সেইটো ভিডিওত আমি আলোচনা কৰিম গতিকে তিনিটা ভিডিও আপোনালোকে চাই ল'ব এতিয়া আমি প্ৰথম ভিডিওটো আৰম্ভ কৰোঁ আৰু তাৰে আগতে যদিহে আপুনি চেনেলটো নতুনকৈ আহিছে তে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিয়ক আৰু এই ভিডিওটো লাইক কৰি দিয়ক এতিয়া আমি আলোচনা কৰো কাউন্সিলিংৰ প্ৰসেছৰ বিষয়ে আপোনালোকে যেতিয়া আপোনালোকৰ ডকুমেণ্টবোৰ লৈ কাউন্সিলিং তাতে যাব ছিক্স মাইলত খানাপাৰাৰ অফিচত ডি এম ই অফিচত তেতিয়া আপোনালোকক কি কৰিব আপোনাৰ এক প্ৰথমৰ পৰা অৰ্থাৎ আপোনালোকৰ যিটো হায়েষ্ট নাম্বাৰ আছে অৰ্থাৎ ধৰি লওক কোনোবাৰ 98 নাম্বাৰ আছে তেওঁতকৈ ওপৰত কোনেও পোৱা নাই পাৰ্চেণ্ট চ' তেওঁক প্ৰথমতে মাতিব ঠিক তেনেদৰে আপোনালোকক এনেদৰে ওপৰৰ পৰা মাতি আনি থাকিব আৰু তেনেদৰে মানে ছিটবোৰ দি মানে আপোনালোকক ক'ব দিব কোনখনত ল'ব আপোনালোকে তেনেদৰে আপোনালোকে ল'ব পাৰিব আৰু এনেধৰণে ওপৰৰ পৰা আহি থাকোঁতে এটা সময়ত কি হ'ব ছিটসমূহ ফিল আপ হৈ যাব আনৰিজাৰ্ভৰ ছিটবোৰ হওক বা কাষ্টৰ ছিটবোৰে হওক সকলোবোৰ ফিল আপ হৈ যাব আৰু এটা সময়ত আপোনালোকৰ কিছুমান সংখ্যক ষ্টুডেণ্টে যিসকলৰ কম ৰেংক আছে তেওঁলোকে ঘূৰি আহিব লাগিব পাৰে এতিয়া আমি এইটো এটা প্ৰায় আনুমানিক কথা কওঁ যে আপোনালোকৰ যিবোৰ আনৰিজাৰ্ভ কেটেগৰী সেইবোৰৰ যিসকলে 87 মানৰ ওপৰত আছে তেওঁলোকে ক'ৰবাত হ'লেও ছিটটো পাবয়ে কিন্তু 87ৰ তলত থকা যিবোৰ আনৰিজাৰ্ভ যাৰ ই ডব্লিউ এছ নাই সেইসকলৰ কিছু প্ৰব্লেম হ'ব পাৰে অৰ্থাৎ তেওঁলোকে ছিট নাপাব পাৰে আৰু 90ৰ ওপৰত থকাসকলে নিজে ভবা কোৰ্চত ছিট পাবলৈ সক্ষম হ'ব কিন্তু 90ৰ তলত বা 87মানৰ পৰা 90ৰ ভিতৰত যিসকল আছে তেওঁলোকে নিজে ভবা মানে নিজে ধৰি লওক আপুনি ভাবি গৈছিল লেবৰেটৰী টেকন'লজি গুৱাহাটীত পঢ়িম সো আপোনালোকে তাত নাপাব পাৰে আপোনালোকে বেলেগ কোৰ্চতো ল'ব লগা হ'ব পাৰে তেনেকুৱা এটা পৰিস্থিতিৰ আপোনালোকে সন্মুখীন হ'ব লাগিব আৰু এইটো নহয় যে আপোনালোকে কাউন্সিলিঙত মাতিলে আপোনালোকে এডমিশ্যন পাব আপোনালোকে কাউন্সিলিঙত মাতিলে এডমিশ্যন নাপাব পাৰে মই আগতেও এনেকুৱা ভিডিঅ' বনাইছোঁ আৰু কৈছিলোঁ কিন্তু এইবাৰ এটা কথা হয় যে ছিট যিহেতু বহুত ইয়াৰে 320টা ছিট প্লাছ মেডিকেল কলেজৰ 5খন সো আপোনালোকৰ কি হ'ব আপোনালোকৰ যদি ফাৰ্ষ্ট কাউন্সিলিঙত কিছুমান ৰৈও যায় অৰ্থাৎ কিছু সংখ্যকে ধৰি লওক ফাৰ্ষ্ট কাউন্সিলিঙত নাপালেও তেওঁলোকে ছেকেণ্ড কাউন্সিলিঙত নিশ্চয়কৈ পাব কাৰণ ফাৰ্ষ্ট কাউন্সিলিঙত বহুতেই ল'ব এডমিশ্যন মানে কাউন্সিলিঙত যাব কিন্তু আপোনালোকে এডমিশ্যন নল'ব বহুতে চ' তেনেকুৱা বহুত হয় আৰু যিহেতু ছিট বহুত চ' আপোনালোকে ফাৰ্ষ্ট কাউন্সিলিঙত মতাসকলে নিশ্চয়কৈ ছেকেণ্ড কাউন্সিলিঙত আপোনালোকে ছেকেণ্ড কাউন্সিলিঙত হ'লেও আপোনালোকে ছিট পাবলৈ সক্ষম হ'ব আৰু ফাৰ্ষ্ট কাউন্সিলিঙতেই বহু সংখ্যকে পাই যাব আপোনালোকৰ যিসকলৰ ৰিজাৰ্ভেশ্যন আছে আৰু প্লাছ আপোনালোকে 84 মানৰ ওপৰত আছে কাষ্ট মানে চৰি পাৰ্চেণ্টেজ তেওঁলোকে নিশ্চয়কৈ ছিট পাবহে তাৰ তলৰ সকলৰ কিছু প্ৰব্লেম হ'ব পাৰে যদিও তেওঁলোকে ছেকেণ্ড কাউন্সিলিঙত ছিট পাবলৈ সক্ষম হ'ব গতিকে এইটো ভিডিঅ'ত এইখিনিয়ে যদি কিবা কুৱেশ্যন সুধিব লগা আছে আপোনালোকে কমেণ্টত সোধক মই তাৰে ৰিপ্লাই দি দিম ধন্যবাদ